সমষ্টিৰ উপনিৰ্বাচনক লৈ উখল-মাখল ৰাজ্য। মনোনয়ন দাখিলৰ অন্তিমটো দিনত আঠ প্ৰাৰ্থী নামিল ৰণৰ পথাৰত। ৰণৰ পথাৰ বিহাৰীত দিগন্তৰ পিছত জয়ন্ত, অনন্ত আৰু লক্ষ্মীকান্তৰ মনোনয়ন দাখিল। উপনিৰ্বাচনৰ পূৰ্বে বিহাৰীত শক্তি প্ৰদৰ্শনৰ অঘোষিত প্ৰতিযোগিতা। ধুলে ডগৰে নৃত্য গীতেৰে কংগ্ৰেছৰ জয়ন্ত বৰাই উলিয়ালে বিশাল মনোনয়ন সমদল। বৃহস্পতিবাৰে বিজেপিৰ প্ৰাৰ্থী দিগন্ত খাটোৱাৰে দাখিল কৰিছিল মনোনয়ন। টিকট নাপায় বিজেপিৰ বেহুফালি কংগ্ৰেছত সোমোৱা জয়ন্ত বৰাই একালৰ সতীৰ্থৰ বিৰুদ্ধে নামিব যুঁজত। যুঁজ কঠিন হ'ব বুলি জানিয়েই মনোনয়ন দাখিল পৰ্বত নিজৰ শক্তি সামৰ্থ্য প্ৰদৰ্শনেৰে প্ৰভুত্ব অৰ্জনৰ চেষ্টা চলালে জয়ন্ত বৰাই। আজি বিহাৰীবাসী ৰাইজৰ অনুৰোধ কৰ্মে মই জাতীয় কংগ্ৰেছত যোগদান কৰিছোঁ। জাতীয় কংগ্ৰেছে মোক বিহাৰীবাসীত এজন স্থানীয় ব্যক্তিক ভোট দিয়াৰ যি প্ৰৱণতা কৰিছিলে, সেই প্ৰৱণতাক জাতীয় কংগ্ৰেছে স্বীকৃতি দিছে আৰু তেখেতসকলে মোক বিহালী সমষ্টিৰ পৰা উপনিৰ্বাচনৰ এটা প্ৰাৰ্থী টিকেট মোক দিছে। আৰু গতিকে এতিয়া বিহালীবাসী ৰাইজে ৰখি আছে যে বহুত দিন বিহালীবাসী ৰাইজে কংগ্ৰেছৰ প্ৰতিচ্ছবিত ভোট দিবলৈ পোৱা নাই আৰু তাতে এইবাৰ বিজেপিয়ে এটা বেলেগ এটা সমষ্টিৰ পৰা এজন মানুহ নি বিহালী সমষ্টিৰ ৰাইজৰ মাজত জোৰ জবৰদস্ত প্ৰাৰ্থী দাখিল কৰিছে। গতিকে বিহালীবাসী ৰাইজে এবাৰ স্থানীয় ব্যক্তিক ভোট দিবলৈ ৰখি আছে। ইফালে কংগ্ৰেছত জয়ন্ত বৰা ইন হোৱাৰ লগে লগে সন্মিলিত বিৰোধী মৰ্চাৰ ৰসায়নেই সলনি হৈ গৈছে। জয়ন্ত বৰাক প্ৰত্যাহ্বান জনাই মৰ্চাই থিয় কৰাইছে বাওপন্থী নেতা লক্ষ্মীকান্ত কুৰ্মীক। চি পি আই এম এলৰ নেতা লক্ষ্মীকান্ত কুৰ্মীক সংগ দিলে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু সাংসদ অজিত কুমাৰ ভূঞা আৰু বিধায়ক মনোৰঞ্জন তালুকদাৰে। মনোনয়ন দাখিলৰ পূৰ্বে কংগ্ৰেছ বিজেপিৰ কঠোৰ সমালোচনাত মুখৰ হ'ল লক্ষ্মীকান্ত কুৰ্মী। এয়া হৈছে বিজেপিৰ বিৰুদ্ধে জনসাধাৰণৰ ক্ষোভ। এই যুদ্ধ বিজেপিৰ বিৰুদ্ধে হ'ব আৰু আমি আশা কৰিছোঁ যে এইবাৰ ৰাইজে এজন উপযুক্ত বাওঁমৰ্চাৰ প্ৰাৰ্থীক জয়যুক্ত কৰাব। আনহাতে অসম সন্মিলিত মৰ্চাৰ প্ৰাৰ্থীৰ লগতে আপৰ অনন্ত গগৈয়েও সমৰ্থকক লগত লৈ দাখিল কৰিলে নিজৰ মনোনয়ন। আনহাতে বঙাইগাঁৱত বিশাল সমদলেৰে মনোনয়ন পত্ৰ দাখিল কৰিলে অগপ প্ৰাৰ্থী দীপ্তিময় চৌধুৰীয়ে। পুষ্পসজ্জিত বাহনত উঠি অজস্ৰ সমৰ্থকৰ সৈতে মনোনয়ন দাখিল কৰিবলৈ আয়ুক্ত কাৰ্যালয়লৈ আহিল সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী। মনোনয়ন দাখিল পৰ্বত দীপ্তিময়ক সংগ দিলে সাংসদ স্বামী ফণীভূষণ চৌধুৰী, অগপৰ সভাপতি অতুল বৰা, সাংসদ ৰণকৌৰা নাৰ্জাৰীকে ধৰি বহুকেইগৰাকী নেতাই। ৰাইজৰ উৎসাহ দেখি খুব ভাল লাগিছে, জিকিম বুলি ভাবিছোঁ আৰু। বঙাইগাঁৱত আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী আমাৰ দীপ্তিময় চৌধুৰী ডাঙৰীয়া বিজয় নিশ্চিত। পত্নীৰ মনোনয়ন পত্ৰ দাখিল কৰি ফণীভূষণ চৌধুৰীয়ে ক'লে দিছপুৰলৈ হাতী যোৱাটো নিশ্চিত। আমি হাতী খোজকাঢ়িব, হাতী তাৰমানে গুৰু গম্ভীৰ তাৰমানে ধৰিলে খোজকাঢ়ি থাকিব, ওচৰ চুবুৰীয়া দুই এটা তেনেধৰণৰ এৰিয়াই তাৰমানে ভুকুকাবই, কিন্তু সেইটো কথাটো নহয়, হাতী দিছপুৰ গৈ পাবই এইটো স্পষ্ট। আনহাতে উপনিৰ্বাচনৰ পূৰ্বেই জমি উঠিছে চামগুৰি সমষ্টিৰ প্ৰেক্ষাপট। বৃহস্পতিবাৰে চামগুৰি সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী তানজিল হুছেইনৰ মনোনয়ন দাখিলক লৈ হিংসাত্মক ঘটনাৰে ৰণথলী হৈ পৰিছিল চামগুৰি। এই উত্তেজনা মাৰ নৌযাওঁতেই শুকুৰবাৰে শান্তিপূৰ্ণভাৱে মনোনয়ন দাখিল কৰিলে বিজেপিৰ প্ৰাৰ্থী দীপ্তৰঞ্জন শৰ্মাই। আজি যিটো ৰেলী, আজি যিটো প্ৰচেচন, স্পণ্টেনিয়াছলি মানুহ ওলাইছে, আমি নিজে ভবা নাছিলোঁ ইমান মানুহ ওলাব, আমি নিজে কল্পনা কৰিব পৰা নাছিলোঁ ইমান মানুহ ওলাব বুলি। মইতো আৱেগিক হৈ পৰিছোঁ ৰাইজৰ যিটো উৎসাহ আৰু আমাৰ যিটো সাধাৰণতে কৈ থাকে, আপোনালোকে চাওক যে আজি জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে ধৰ্মীয় সংখ্যালঘু ৰাইজ, যুৱ প্ৰজন্ম, শিক্ষিত প্ৰজন্ম, সচেতন ৰাইজ সকলোৱে আমি যেতিয়া প্ৰচেচন কৰি ওলাই আহিছোঁ, আপোনালোকে দেখিছে ঘৰৰ বাহিৰত মানুহ ওলাই ওলাই আহি আমাক ৱেভ কৰিছে, আপোনালোকে নিজেই দেখিছে। গতিকে এইবাৰ আজিৰ দিনটোত ইলেকশ্যন হ'লে আমি আজিৰ দিনটোত 20-25,000 ভোটত জিকি আছোঁ। পৰৱৰ্তী পৰ্যায়ত যেনেদৰে আমাৰ সকলো নেতৃত্বই প্ৰচাৰ আৰম্ভ কৰিব, দেখিব ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদৰ সপক্ষে এই যি চুনামি, এই চুনামি এক সৰ্বাত্মক। ইফালে শুকুৰবাৰৰ দিনটোতে চামগুৰি সমষ্টিত আম আদমি পাৰ্টীৰ প্ৰাৰ্থী নুৰুল আমিন চৌধুৰীয়ে দাখিল কৰিলে মনোনয়ন। সমান্তৰালকৈ চামগুৰিত ৰাষ্ট্ৰীয় উলেমা কাউন্সিলৰ প্ৰাৰ্থী ৰাব্বুল হুছেইনেও দাখিল কৰিলে মনোনয়ন।
একেদরে সিদলিত বিপিএফৰ প্ৰাৰ্থী শুদ্ধ বসুমতারিয়ে ইউপিপিএলৰ প্ৰাৰ্থী নির্মল কুমার ব্রহ্মৰ বিৰুদ্ধে দাখিল করলে মনোনয়ন। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট।